হাই এভ্ৰি ৱান এই বৰ্ষৰ ওড়াৰে ৰ বিভিন্ন প্ৰকাৰ গভমেণ্ট অ' প্ৰাইভেট নৰ্চিং কলেজ গুড়িক বি এছ চি নৰ্ং আডমিছন কুইকি বহুত সাৰা পিলা মান মনৰে থকা বহুত বৰ ডাউট বিষয়ে আজিৰ ভিডিঅ'টিৰে আমি ডিছকচন কৰিবা আৰু এই ডাউটা বহুত পিলা মনৰ আছি মই বাৰম্বাৰ এই বিষয় ভিডিঅ' কৰি চাৰিলি তথাপি পিলা মানে ৰেগুলাৰলি ফ্ৰিকেণ্টলি এই গোটেই কোচ্চন হিৰে আছুছে সেই ডাউট আজিৰ ভিডিঅ'টিৰে আমি ফাইনা ক্লিয়াৰ কৰিবা কাই বহু সাৰা পিলা মানে এই দ্বন্দ্বৰে সেই দ্বন্দ্বা আজিৰ ভিডিঅ'টিৰে আমি ক্লিয়ৰ কৰিব চেষ্টা কৰিবা সেই দ্বন্দ্ব ক'ৰ মনলৈ কোনো ডাউট আছুছে না বহুত পিলা মানে ক'ত আমি তনি আপ্লাই কৰিনো এই বৰ্ষাৰে কেতি বি এছ নৰ্চিং আডমিছন কৰিব কাংকি না আপুনি যদি দেখিব ইণ্ডিয়ান নৰ্চিং কাউনচিল তাৰ নোটিফিকেচন জানেই কি যে সবু পিলা মানে ভাৰতৰ যে কোন্যৰে বি এছ চি নৰ্ং কোৰ্চ আডমিছন কৰিবট ইউজি এণ্ট্ৰাঞ্চ এগজাম থ্ৰুৰে এক ভাড ৰা আনিব পাৰিব যাফল সেই ৰাংক থ্ৰুৰে হিনে বিভিন্ন প্ৰকাৰ ৰাজ্যৰে গভমেণ্ট আৰু প্ৰাইভেট বি এছ চি নৰ্ং কলেজ গুড়িকে আডমিছন কৰি পাৰিব কিন্তু আপোন যদি দেখিব বহুত সাৰা পিলা মানৰ মনৰ দ্বন্দ্ব কি আমি কেতিয়া বি এছ চি নৰ্চিং আডমিছন এই বৰ্ষে কৰোঁ সো এইবাৰৰ ওড়িশাৰে কেতিয়া বি এছ চি নৰ্ি আডমিছন হ'ব আি নৰ্ আডমিছন হব অনলাইন আপ্লাই ঠাৰু আৰাইল আডমিছন পৰ্যন্ত কণ কণ কৰিব পাৰিব সবুকি আজিৰ ভিডিঅ'টিৰে আমি

কি আমি নিট ইউজৰ ফিল অপট ইউজি থ্ৰুৰে আডমিছন কৰা কোন সব প্ৰজৰ ৰ চবুকি ডিছকচন কৰিবি যোন সব পিলে প্ৰথম কৰি ভিডিঅ'টোক দেখুনাই চেনেলটো সবসক্ৰাইব কৰি নাই নিহাতি সবসক্ৰাইব কৰি তাৰপাছত অল নোটিকেচন বেল আইকন নিশ্চয় ক্লিক কৰি দিব যাফল আমি যেতিবীয়া বিভিন্ন প্ৰকাৰ নৰ্ং আৰু পাৰামেডিকা আডমিছন আৰু কাউনচেলিং সম্বন্ধীয় যে কোনো ইম্পৰ্টেণ্ট ভিডিঅ' অপলোড কৰোঁ তাৰ নোটিফিকেচন আপোনাৰ পাখে পহঁ পাৰিব দেখন্তু পূৰ্ববৰ্শ

নিট ইউজি বদলৰে আম ওডা কণ কৰিব স্পেচিয়ল কমন এণ্ট্ৰাছ এক্সাম কৰিব এই কমন এণ্ট্ৰা এগাম থ্ৰুৰে পিলা মানে ওড়াৰে বি এছ চি নৰ্ং কোৰ্চ গুড়িক আডমিছন কৰি পাৰিব অ' এন এম আি আপ্ৰুভড তি গভমেণ্ট আৰু প্ৰাইভেট মেডিকা সৰি নৰ্ং কলেজ গুড়িক পিলা মানে এডমিছন কৰি পাৰিব প্ৰাইভেট কলেজে মানে এডমিছন কৰিব আপোনাক এই কমন এণ্ট্ৰা এক্সামিনেচন দাবাই পাৰিব ইনষ্টেড অফ নিট ইউজি নিট ইউজি পৰিৱৰ্তে ইনষ্টেড অফ নিট ইউজি মানে নিট ইউজে আপোনাক ষ্টেট দ্বাৰা ষ্টেট গভমেণ্ট কমন এণ্ট্ৰান্স চেল অুনিভৰ্টাৰা কণ্ডক কৰা যাওঁ বা এণ্ট্ৰান্স এগাম থ্ৰুৰে আডমিছন কৰা দিলেকশ্যন অফ ষ্টুডেণ্ট ফৰ বেচিক বি এছ চি নৰ্চিং কোৰ্চ চাল বি ডন থ্ৰু কমন এণ্ট্ৰা এক্সামিনেচন কণ্ডকটেড বাই দি ষ্টেট নৰ্চিং চিলেকচন কমিটি ওড়িশা ফ্ৰম দ আকাডেমিক চেচন টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ চ' এইটো ক' হ'ল ন এইঠাৰ এই দুহাৰ তেইছ চাবিছ শিক্ষাবৰ্ষে আগুকু এণ্ট্ৰা এগাম হ'ব সবু এণ্ট্ৰাছ এক্সামগ গুড়িক ষ্টেট নৰ্চিং চিলেকচন কমিটি দ্বাৰা এক কমন এণ্ট্ৰা এগামিনেচন থ্ৰুৰে হি আপোনাৰ আডমিছন হ'ব চ' এইঠাৰ কেৱল এই কমন এণ্ট্ৰা এগামিনেচন থ্ৰুৰে আডমিছন হ'ব নিট ইউজি থ্ৰু হ'ব নাই মনে ৰখি নিট ইউজ থ্ৰুৰে আপোনাক বি এছ চি নৰ্ং কোৰ্চ ওড়িশাৰ আডমিছন কৰি পাৰিব নাই চ' নিট কথা আপোনাৰ মনৰু কাঢ়ি দিয়ক কোনো প্ৰকাৰ বি এছ চি নৰ্চিং কোৰ্চ গুড়িক আডমিছন ওড়াৰে হ'ব নেকি গভৰ্ণমেণ্ট হ' কি প্ৰাইভেট হ'ল সেই কথা আপোনালোকৰ পৰৱৰ্তী নোটিফিকেশ্যন লেখা হ'ল

আউট অফ হণ্ড্ৰেড আপোনাক ৰখিব পাৰিব নহ'লে আপোনাৰ কোৱাফাই কৰক কোনো কোৰ্চৰে কোনো কলেজ আডমিছন কৰি পাৰিব নাই বৰ্তমান দেখিব ও এন এম আৰ চি আপ্ৰুভ গভৰ্ণমেণ্ট বি এছ চি নৰ্চিং কলেজ কণ কণ ৰখু গভৰ্ণমেণ্ট বিছ চি নৰ্চৰে এম কে চি জি কলেজ অফ নৰ্ং এছ চি বি কলেজ অফ নৰ্চিং ভীমচাৰ কলেজ অফ্ নৰ্চিং নেক্সট এটা গভৰ্ণমেণ্ট কলেজ অফ নৰ্ ডিষ্ট্ৰিক্ট হেড কুৱাৰ হস্পিটেল নৱৰংপুৰ নেক্সট গভর্নমেন্ট কলেজ অফ নর্িং ডিস্ট্রিক্ট হেডকর্টার হসপিটাল কলাহী গর্ভেট কলেজ অফ নর্িং ডিস্ট্রিক্ট হেডক্য়ার হসপিটাল সন্দরগ নক্স হচ্ছে ডিস্ট্রিক্ট হসপিটাল কলেজ অফ নর্মিং ডিস্ট্রিক্ট হেডক্য়ার হসপিটাল ঢেনা সো এমনি দেখি আঠটি বিএসসি কলেজ রয়েছে যে সাতশো পচাশটি সিট রয়েছে এই অধিক সিট আড অলরেডি নোটিস সো রিগার্ডিং চ' মই এই আফিলেচন ফৰ্ম টি আপোনালোক যি যি কলেজ গুড়িকৰ অফিচ অফ দ কনভেন ষ্টেট নৰ্চিং চিলেকচন কমিটি দ্বাৰা যি মানে আফিলেচন মানে আফিলেট পাই যি কলেজ গুড়িক আপোনাৰ আডমিছন কলে আপনার রে জব মিলি মিপার সেই সব কলেজের লিস্ট এইটি দেখিপার্থে এত সারা কলেজ এই অই সবু কলেজগুলো যে বিশিংর আফিলেসন রয়েছে সেই সব প্রাইভেট কলেজ করে আপনার এই কাউন্সেলিং থ্রুয়ের আডমিশন করে পার সেইটি দরকার না আপনার পরবর্তী সময় যেত চাকরি করবে সেই যে কলেজে করবে সেই কলেজ যদি আফিলেসন নথিব তাহলে আপনার কোশি প্রকার জব মিল এর যে প্রকার যেত প্রকার প্রাইভেট নার্সিং কলেজ কলেজগুলো রয়েছে সেই সব প্রাইভেট কলেজ কলেজগুলো আপনার এই এন্ট্রান্স থুৰে হি এডমিছন কৰাটো পাৰিব চ' এই বেছিক বি এছ চি নৰ্চিংৰ যি প্ৰাইভেট কলেজ আপোনাৰ দেখুচি সেই আপোনাৰ এই এণ্ট্ৰাঞ্চ এগজাম থ্ৰুৰে হি চিলেকচন হব যাওঁশাৰে বিছি নৰ্চিং কৰিব আপোনাৰ একত্ৰিছ ডিচেম্বৰ দুই হাজাৰ চাবিছ এতিয়া তেইছ অঁ পূৰ্ববৰ্শৰ এই বৰ্ষৰ দুই হাজাৰ চবিছ সুদ্ধা আপোনাক সত্তৰ বৰ্ষ মিনিমম হৈ থকা দৰকাৰ মাক্সিমম হ'ব থাৰ্টি ফাইভ ইয়ৰ্চ মনে ৰখিব আৰু এতিয়া ফিজিকা হেণ্ডিকেট কাটাগৰী পিলা মানে পাঁচ বৰ্ষ এজ ৰকচেচন ৰ নিহাতি টেন্থ প্লছ টু মানে প্লছ টু সাইন্সৰে পাছ কৰি থকা দৰকাৰ কি ভেচনাল কোৰ্চৰে পাছ কৰি দৰকাৰ আৰু আপোনাৰ মাণ্ডাটেৰী সবজেক্ট ফিজিক্স কেমিষ্ট্ৰি বায়'লজি ৰৈ থকা দৰকাৰ ত'লে যায়কি আপোনাৰ এতিয়া আপ্লাই কৰি পাৰিব আৰু আপোনাৰ অপন স্কুলৰ পঠা পঢ়ু কি যে কোনো প্ৰকাৰ নেচনাল ইনষ্টটিউট পঢ়োলে আপোনাৰ আপ্লাই কৰি পাৰিব কিন্তু আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি মাণ্ডাটেৰি চবজেক্ট ৰৈ থকা দৰকাৰ প্লছ টু ছাইন ইংলিছ বি আপোনাৰ ৰৈ থকা দৰকাৰ মিনিমম যদি আপোনাৰ ফ'ৰ্টিটি ফাইভ পৰচেণ্ট মাৰ্ক ৰখুচোন

যাফল আপোনাৰ গভৰ্ণমেণ্ট ইনষ্টুন আ এইট পৰচেণ্ট গভৰ্ণমেণ্ট কোটা চিট গুড়িকৈ প্ৰাইভেট ইনষ্টুচন গুড়িক ৰৈছে সেই আডমিছন কৰি পাৰিব যদি আপোনাৰ ওড়া পাছ কৰি নাথাকে ওড়িয়াছ চাৰ্টফিকেট আপোনাক আনিব পাৰিব যোনপাছ একজাম হ'ল এগজামু দেক আপোনাক ওড়িয়া চাৰ্টফিকেট দৰকাৰ পাৰিব নহ'লে আপোনাৰ আডমিছন কৰি পাৰিব নেকি য' মানে অলৰেডি ওড়িয়া পঢ়িছিল টেন চাৰ্টিকেট অপলোড কৰি পাৰিব কিন্তু ওড়িয়া চাৰ্টিফিকেট দৰকাৰ নহ'লে আপোনাৰ বি এছ চি নৰ্চিং কৰি পাৰিব নাই আ মন ৰখিব এতিয়া আপোনাৰ এক পৰমানেণ্ট ৰেচিডেণ্ট হৈ দৰকাৰ নহ'লে নেটিভ ওড়িশাৰ পড়শী ৰাজ্যুৰে মানে এতিয়া আডমিছন কৰি পাৰিব আউগ কথা মনে ৰখিব এতিয়া মেল আল উভয় পিলা মানে আডমিছন কৰি পাৰিব মেল কাণ্ডিডেটছ আডমিছন কৰিবিমেল বি কৰি পাৰিব এই ভাবিব নেকি কি কেৱল ফিমেল মানে কৰি পাৰিব পুপিলা মানে বি এছ চি নৰ্ং কোৰ্চ ওড়িশাৰে কৰি পাৰিব বৰ্তমান দেখোন এই এণ্ট্ৰান্স এগামৰ যদি আপোনাৰ দেখিব এয়া অনলাইন মোডে কণ্ডক কৰাব আছে আপোনাৰ শহেট এম চিকু টাইপৰ কোচ্চন আচিব কোনো নেগেট মাৰ্কিং ৰব নে এই আপোনাৰ ফিজিক্স কেমিষ্ট্ৰি বায়ল'জি ইংলিছ গুড়িক প্লছ টু ক্লাছ টুৱেল্ভ একজামিনেচন কোৰ্চুৰু পঢ়িব আৰু এতিয়া মিনিমম কোৱালিফাই মাৰ্কছ হ'ব ফিফ্ট পৰচেণ্ট মানে পচাছ মাৰ্ক আপোনাক শেহেৰে ৰখা পাৰিব আৰু এতিয়া যি এম চিকু কোচ্চন আচিব ফিজিক্স কেমিষ্ট্ৰি বায়'লজি ইংলিছ নৰ্চিং আপ্টিচ্যুড্ৰ আচিব যাওঁ শয়েট টি আইঘণ্টাৰ আপোনাক ডুৰেচন মিলিব আৰু এতিয়া সবুগুড়িক ইংলিছৰ কোচ্চি আচিব

डेकेटली निजर कन्सेप्ट निज़र समस्त डाउट को क्लीअर कर लाइव इंटराक्ट सहित निज मो सहित डायरेक्टली पाठ पढ़ापा चाहूँगी आपणपी स्पेशल पेड ब्या रही थी कि आपको पर् मिक्स हंड्रेड रूपीज देकी आपू सब्जेक्ट को बहुत कम समय माध्यम मध्य सबकिस कुछ को सारिपे इंपाई आप क्लास ट फास्ट एप्रिलु स्टार्टे जाऊँचे फिजिक्स केमिस्ट्री बायोलॉजी इंग्लिश ग्रामर और एप्टीट्यूड আপোনাক পঢ়া যাব যি আপোনালোকৰ শহেটি কেৱল চিট ৰ বহু জলদি যদি আপোনাৰ আপ্লাই কৰিবলৈ চাওঁ বৰ্তমান আপ্লাই কৰি পাৰিব তই ডিছক্ৰিপশন বক্সৰে নম্বৰ দিয়া হ'ব আপোনাৰ কণ্টেক্ট কৰি বুজি পাৰিব এই ৰেজিষ্ট্ৰেচন লাষ্ট ডেট মাৰ্চ একত্ৰিছ ৰট ৰব ফাষ্ট এপ্ৰিল এক্সাম হ'ব পৰ্যন্ত এই ক্লাছ গুড়ি অনলাইন ম'ড্ৰে কৰা গুগল মিট থ্ৰুৰু আমি আপোনালোক লিংক পঠাইবোৰ চেলিং থ্ৰুৰে জইন আহক আপোনালোকে ক্লাছ গুড়ি দেখি পাৰিব আপোনালোকৰ যদি কিছু পৰ্চনা ডাউট থাকে সেই ক্লাছ গুড়িকে পচাৰি আপোনাৰ ডাউট ক্লিয়াৰ কৰি পাৰিব চ' এই ফেচিলিটি আপোনাক এই পেড বিয়াচ মিলিব আৰু এতিয়া আপোনাৰ চিলাবছি আমি জলদি সাৰিদেবো বহুত জলদি আপোনালোক চিলাবচ তিনি চাৰি মাছ ভিতৰত সৰি যাব আৰু আপোনাৰ ইয়াক ৰিভিজন কৰিব আপোনাৰ চফিচিয়েণ্ট টাইম থাকিব আৰু আপোনাৰ সেই টাইম ভিতৰত সবুগুড়ি বহুত ভাল ভাৱে প্ৰিপাৰেচন কৰি এইবাৰৰ নিহা গভমেণ্ট কলেজৰ চিট পাৰিব গভৰ্ণমেণ্ট কলেজৰ চিট পালে আপোনাক বহুত বেনিফিট ৰ ইয়ৰ নজাৰ টকা জমা দাবু পাৰিব আপুনি যদি গভৰ্ণমেণ্ট কলেজৰ চিট পাওঁ তো সেই এই এণ্ট্ৰান্স একজামটাই আমি কৰোঁ এই পেড বেয়াটাই আনুচু এই পেড বেয়া থ্ৰু বহুত সাৰা পিলা মানে পূৰ্ববৰ্শ আমাৰ চিলেকচন পাইছোঁ আমি আশা কৰছোঁ এইবৰ বহুত সাৰা পিলা মানে আমাৰ পেড বেয়া থ্ৰুৰু সিলেকচন পাই চ' আপোনাৰ যদি এই পেড বেয়া জইন কৰিব যাওঁ আনুনি ডেছক্ৰিপচন বক্স লিংক দিয়া হ'ব তাৰপৰা যি নম্বৰ দিয়া হ'ব সেই নম্বৰ কু আপোনাক কণ্টেক্ট কৰি এই বেয়া ৰিলেটেড ইনফৰমেচন পাইপাৰিব